নমস্কাৰ বন্ধুসকল, মোৰ নাম হৈছে সাদিকুল ইসলাম আৰু আপোনালোকে চাই আছে মৰমৰ টেকনিকেল নামৰ ইউটিউব চেনেলখন। বন্ধুসকল, আজি মই ক'ব ওলাইছোঁ যে আপোনাৰ মোবাইলৰ ডিছপ্লেত আপুনি যে আপোনাৰ যে ইউটিউব চেনেল আছে, সেই ইউটিউব চেনেলৰ ছাবস্ক্ৰাইবাৰ কিমান আছে, লাইভ হিচাপে মানে চলি থকা হিচাপে আপোনাৰ মোবাইলৰ ডিছপ্লেত কেনেকৈ লগাব পাৰে, আজি সেইটো ক'ব ওলাইছোঁ। তেতিয়ালৈ ব'লক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আপোনাৰ যাব লাগিব প্লে ষ্ট'ৰত। প্লে ষ্ট'ৰত গৈ পেলাই আপোনাৰ চাৰ্চ কৰিব লাগিব ইউটিউব ছাবস্ক্ৰাইবাৰ কাউণ্ট। ইউটিউব ছাবস্ক্ৰাইবাৰ কাউণ্ট এইটো চাৰ্চ কৰক। চাৰ্চ কৰাৰ পিছত আপুনি চাওক দুই নম্বৰ অপশ্যনটোত, এই দুই নম্বৰটোত যিটো লগো আছে, এই লগো থকা মানে যিটো এপছ আছে সেইটো আপুনি ডাউনলোড কৰিব লাগিব। তাৰপিছত আপুনি এইটোত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত ডাউনলোড কৰি লওক। যিহেতু মই ডাউনলোড কৰি পেলাইছোঁ, এতিয়া মই অ'পেন কৰিম, আপোনালোকে এইটো ডাউনলোড কৰি ল'ব, মানে ইনষ্টল কৰি ল'ব। আৰু তাৰপিছতে আপুনি অ'পেন কৰক এই এপ্লিকেশ্যনটো। অ'পেন কৰাৰ পিছত আপুনি অ'কে কৰি দিয়ক। অ'কে কৰি দিয়াৰ পিছত আপুনি চাওক তলত এটা চাৰ্জ বক্স আছে, চাৰ্জৰ এটা লগো আছে, তাত ক্লিক কৰি দিয়ক। ইয়াত ক্লিক কৰি দি পেলাই আপোনাৰ যিখন চেনেল হয় সেই চেনেলখনৰ নাম মাৰি দিয়ক। যিহেতু মই এতিয়া মোৰ চেনেলৰ নাম আৰু বেলেগৰ চেনেলৰ নাম মাৰিম, আপোনালোকে চাই লওক যে কেনেকৈ কৰিব লাগে। মই ডিম্পু বৰুৱা বুলি মাৰি আছোঁ, ডিম্পু বৰুৱা বুলি মাৰিলোঁ। মাৰাৰ পিছত আপুনি ডান বুলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত চাওক ওপৰত ডিম্পু বৰুৱা আহি গৈছে, তাতে ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত চাওক এয়া ডিম্পু বৰুৱা 2,69,906 ছাবস্ক্ৰাইবাৰ আছে আৰু ভিউজ ইমান আছে, ভিডিঅ' 484টা ভিডিঅ' আছে। আপুনি ইয়াত গৈ পেলাই আপুনি এয়া যিটোত মানে ডিল আছে এটা, তাতে আপুনি ফেভৰেট বুলি কয় সেইটো ক্লিক কৰি পেলাই কোলা কৰি দিয়ক আৰু আপুনি বেক হৈ আহি যাওক। এইখিনি কাম আৰু। তাৰপিছতে আপুনি কি কৰিব, এইখন মই আগৰ হয় এইটো ডিলিট কৰি লওঁ। তাৰপিছত আপুনি কি কৰিব, আপোনাৰ ডিছপ্লেৰ যিকোনো খালী জেগা যিখিনি আছে হোম পেজত আহি পেলাই তাতে ক্লিক কৰি ধৰি ৰাখক। ক্লিক কৰি ধৰি ৰখাৰ পিছত চাওক তাত উইডজেটছ বুলি লিখা আছে, উইডজেটছ তাতে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত আপুনি এইটো বাওঁপিনে এপাক টানি দিব আৰু চাওক এইপিনে এটা আহি গৈছে চেনেল টাইটেল, মানে সেই ছফ্টৱেৰৰ এপ্লিকেশ্যনটোৰ হেৰিটো আহি গৈছে। আপুনি তাতে ক্লিক কৰি ধৰি ৰাখক। ধৰি ৰাখি পেলাই যিকোনো এখন জেগাত এনেকৈ টানি পেলাই এৰি দিয়ক। এৰি দিয়াৰ পিছত আপুনি ইয়াত ডিম্পু বৰুৱা বুলি তাতে মাৰ্ক কৰিছিলোঁ, মানে ডিলটোত ক্লিক কৰি দিছিলোঁ, সেইটো ডিম্পু বৰুৱাত এতিয়া ইয়াত আহি আছে। তাৰপিছত সেইটো আকৌ ডিম্পু বৰুৱাত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত চাওক ডিম্পু বৰুৱা বুলি আহি গৈছে। এইখন অলপ টানি পেলাই লম্বা কৰি বঢ়াই দিওঁ। এতিয়া চাওক আপুনি ইয়াত ডিম্পু বৰুৱা লিখা আছে আৰু তাৰ লগতে তাৰ ছাবস্ক্ৰাইবাৰ কিমান সেইটো লিখা আছে। ডিম্পু বৰুৱাৰ লগতো আহি গৈছে। ঠিক এনেধৰণে আপুনি বেলেগ বেলেগ চেনেলো হেৰি কৰিব পাৰিব। এইটো মই ডিলিট কৰিলোঁ, ৰিমুভ কৰিলোঁ, কৰি পেলাই আকৌ আপোনালোকক দেখুৱাই আছোঁ। আকৌ খালী জেগাত এনেকৈ হোল্ড কৰি ৰাখক, মানে ধৰি ৰাখক। ধৰি ৰখাৰ পিছত ৱেবছাইটছত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি এইটো এইপিনে টানিব নালাগে, তাতে চাওক চেনেল টাইটেল বুলি সেইটো যিটো এপ্লিকেশ্যন আমি ডাউনলোড কৰিছিলোঁ সেইটো হেৰি আহি আছে, তাতে ক্লিক কৰি ধৰি ৰাখক। ধৰি ৰাখি পেলাই এইপিনে লৈ আহি যাওক। আহি যোৱাৰ পিছত এইটো মোৰ ৰিমুভ কৰি ল'ব লাগিব যিটো মানে ফেভৰেট কৰি থৈছিলোঁ। এতিয়া আকৌ ইয়াত চাৰ্চ কৰক, যেনেকৈ বিবিকি বাইন্স। মাৰি পেলাই ডান বুলি মাৰি দিছোঁ আৰু ওপৰত চাওক বিবিকি বাইন্স আহি গৈছে। তাৰপিছত ইয়াত ক্লিক কৰক। ক্লিক কৰি পেলাই ডিলটোত আকৌ ক্লিক কৰি এইটো এতিয়া বগা হৈ গ'ল, এইটোত এবাৰ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এতিয়া আকৌ খালী জেগাটোত হোল্ড কৰি মানে অলপ সময় দূৰ ৰাখিব। ৱেবছাইটছত যাব, গৈ পেলাই আকৌ সেয়া এপ্লিকেশ্যনটো হেৰিটোত গৈ পেলাই আকৌ ক্লিক কৰি ধৰি ৰাখিব। ৰাখি পেলাই এইটো ওপৰত নি পেলাই এনেকৈ এৰি দিব আৰু সেই বিবিকি বাইন্স বুলি লিখা আছে তাতে আপুনি এনেকৈ মাৰি দিব। আপোনাৰ যিখন চেনেল হয় সেইখন চেনেলৰ নাম চাৰ্চ কৰিব। এতিয়া চাওক বিবিকি বাইন্সৰ চেনেলটো আহি গৈছে আৰু তাৰ লগতো আহি গৈছে, তাৰ ছাবস্ক্ৰাইবাৰ কিমান এনেকুৱা আহি গৈছে। আজিকালি বহুত মানুহে মোবাইলত এনেকুৱা কৰে যে নিজৰ চেনেলৰ ছাবস্ক্ৰাইবাৰ কিমান হৈছে এইটো ডিছপ্লেত শ্ব' কৰাই ৰাখে, মানে ডিছপ্লেত উলিয়াই ৰাখে, মানে বহুতো এটা ভাল লাগে। আপোনালোকে এনেকুৱা কৰি পেলাই চাওক, আপোনালোককো বহুত ভাল লাগিব। তেতিয়াহ'লে বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব। আজিলৈ ভিডিঅ'টো ইমানতেই। ধন্যবাদ।